বাকি অনুভৱ এই অনুভৱ সজা ভাল কোম্পানী আৰু ইএছডি বুলি কলে নতুন কোম্পানী মানে হয় আপোনালোকে এই ৰাষ্ট্ৰীয় ৰাষ্ট্ৰীয় জামানতে ইএছডি আছিল প্ৰতিটো বাইকবিলাক সৰু বাইক আছিল এই আরেক জেন্ডাৰ দৰে কিন্তু আজিকালি অলপ মডিফাই কৰি এইটো আনিলে আৰু নতুন তিনিখন বাইক বিভিন্ন ৰেঞ্জৰ আপোনালোকে কিনি লওক হিমালয় যাওক এডভেঞ্চাৰখন চলাই কেনেকুৱা লাগিল এই মজা ঠিক আছে একদম ডেঞ্জাৰাছ ঠিক আছে।